ফেভৰিট ইউটিউবাৰ কোন আপোনাৰ মই কবলে দিগদাৰ হয় বহুত আছে মোৰ মই এজনকে ভাল বুলি ক'ব নোৱাৰো বহুত আছে মোৰ মানে বহুত আছে মানে মই এজনৰে ভিডিঅ' নাচাওঁ মানে বহুত আছে এই হাঁহি পেলাই আকৌ টিকটকে আছে হাঁহি আছে তুমি যেতিয়া ডাঙৰ হবা তেতিয়া এইটো ভিডিঅ' চাবা তেতিয়া গম পাই যাবা আজি আমাৰ কুলফিৰ একদম মানে জীৱনৰ প্ৰথম ইণ্টাৰভিউ দেই মাকৰ লগত কিন্তু কথা কবলৈ নাজানে আকৌ এতিয়াও কথা কবলৈ পৰা নাই তাই চাই আছে কি কথা পাতি আছে মাহিমি মাটো কয় বাৰু মা মা ফেভৰেট ফুড ভাতে ভাল লাগে আৰু ভাতে ভাল লাগে তুমি যিমানে নোখোৱা ন ভাত মাছৰ টেঙা এইবোৰেতো আমাৰ বেছি পচন্দৰ বস্তু সেইটো হয় আৰু এটা আপুনি গান গাই দিব লাগিব আজি এতিয়ালৈকে যিহেতুকে এনেকৈ বাহিৰত ক'তো যোৱা মেলা হোৱা নাই ন মানে বোলে এইখন ঠাই মই বহুত ভাল পাওঁ বাৰে বাৰে গৈছোঁ তেনেকুৱা নাই হোৱা সেইকাৰণে মোৰ মৰিগাঁওখনে এতিয়া বৰ্তমান বেছি ভাল লাগে আৰু বঢ়িয়া একদম ঠেক ঠাই সৰু ঠাই কিন্তু ভাল লাগে ভালেই লাগে আৰু কেতিয়াবা আপোনাৰ কিবা ইনষ্টাগ্ৰামেই হওক ফেচবুকে হওক মোবাইলে হওক কোনোবাই হেক কৰি পাইছে নেকি নাই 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 ভগৱানৰ কৃপাত সেইবোৰ নাই হোৱা তাৰপিছত আছে আপুনি হাজবেণ্ডক মৰমত কি বুলি মাতে মৰমত একো মাতা নহয় দেই এনেকুৱা মানে মৰমৰ নাম চাম দিয়াই হোৱা নাই এনেই কেতিয়াবা পোৱালী ছোৱালী এনেকেই কোৱা যায় আমাৰ মানে কি কৰিছে আজিকালি এনেকেই কৰে আৰু এটা আছে হা আৰু এটা আপোনাক মই মানে ডাইলগ ক'ম হা চুমা দিয়া না এইটো আপুনি হাঁহি কান্দি খঙত আৰু লাজত ক'ব লাগিব তুমি কবা বুলি বাক্যটো কি হ'ব সেইটো মই নাজানো কিন্তু মানে এনেকুৱা এটা যে থাকে মই সেইটো জানিছো এনেকুৱা থাকে এতিয়া মই কি ক'ব লাগিব চুমা দিয়া না চুমা দিয়া না প্ৰথম কি খঙত কম নেকি একদম হাঁহি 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 কম চুমা দিয়া না তাৰপিছত কান্দি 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 চুমা দিয়া না হৈছে হৈছে দম দি দম দি চুমা দিয়া না কেমেৰাত চাই কওক চুমা দিয়া না হৈছে না খংটো ভাল হৈছে আৰু লাষ্ট কৰিম লাষ্ট কৰি চুমা দিয়া না আৰু এটা আছে এনেকুৱা আপোনাৰ কি কমেণ্ট আছে যে যিটো কমেণ্ট আপুনি পঢ়িলে বহুত বেছি দুখ লাগে এনেকুৱা আছে নেকি আপোনাৰ আচলতে তেনেকুৱাকৈ নাই কিন্তু কেতিয়াবা বহুত বেছি কষ্ট কৰি এটা যেতিয়া ভিডিঅ' বনোৱা যায় হয় কেতিয়াবা আমি ধৰি লোৱা এনেই সাধাৰণ কিবাকিবি দেখাওঁ বা ভিডিঅ' কৰোঁ ন কিন্তু কেতিয়াবা কোনোবাটো ভিডিঅ'ত বহুত বেছি কষ্ট কৰা যায় হয় কিবা ৰেচিপি এটা ৰন্ধা হয় সেইখিনিতো বহুত কষ্ট হয় ন এ টু জেড দেখাবলৈ যাওঁতে কেতিয়াবা ভালকৈ ধৰি লোৱা কিবা এটা বস্তু মানুহক দেখুওৱা যায় ডি আই ৱাই হওক কিবাই হওক তেনেকুৱাত যেতিয়া কোনোবাই ক'ব তোৰ কাম নাই আৰু তোৰ এনেকৈ যদি কোনোবাই কয় ন মনটো বেয়া লাগি যায় মানে আৰু সেইটো বস্তু বেলেগ তেনেকুৱা বিশেষ আজিলৈকে কমেণ্ট পোৱা মনত নপৰে তেনেকৈ আৰু সেইটো কমেণ্টৰ কাৰণে হেৰি কৰিম হয়তো কেতিয়াবা নেদেখিবও পাৰোঁ তেনেকুৱাও হয় বাৰু আৰু মানে মোৰ হাজবেণ্ডেও চাই থাকে ন বস্তুবোৰ কেতিয়াবা ধৰি লোৱা মোৰ মন বেয়া লাগিব পৰা ধৰণৰ যদি এনেকুৱা বস্তু কিবা দেখে ডিলিট কৰি দিয়ে মই দেখাৰ আগতে সেইটো বস্তু হয় মানে কেতিয়াবা সেইকাৰণে মনত বেয়া লগাতকৈ সেইটো কৰে আৰু মই ভাবি থাকিম ন বস্তুবোৰ তো এটা লাষ্ট আছে যে আপোনাৰ জীৱনত কিবা এতিয়ালৈকে কিবা মানে ঘটা কিবা ভয়ংকৰ ঘটনা আছে নেকি ভয়ংকৰ ঘটনা বা বেয়া লগা দুখ লগা কিবা এনেকুৱা মোৰ গোটেই জীৱনটোৱে মানে কি ক'ম জন্মৰ পৰা আৰম্ভণিৰ পৰাই বেয়া লগা ধৰণৰ দেই কিছুমান বস্তু ধৰি লোৱা মোৰ মায়ে মোক অকলে ডাঙৰ কৰিছে মোৰ পাপাৰ লগত নাথাকে তেনেকুৱা ধৰণৰ এতিয়া সেই বস্তুটোৰ পিছত আৰু এনেকৈ বেলেগ ঘটনা মনত পৰাকৈ ঘটা নাই কেতিয়াবা কিছুমান সৰু সৰু বস্তু হৈছে কিছুমান বস্তু মনত থাকে কিছুমান বস্তু পাহৰি যাওঁ তেনেকুৱা আৰু বঢ়িয়া তো এতিয়া খতমে হৈছে কাৰণ লাইটো কমি আহিছে টাইমো হৈ গৈছে 450 কিমান হ'ল চাগে কিমান মিনিট হৈছে বঢ়িয়া বঢ়িয়া মোৰ আজি বহুত ভাল লাগিছে কথা পাতি বহুত কথা জানিছোঁ বহুত ভাল লাগিছে কথা পাতি মই বেছি পেক পেক কৰিলোঁ কি নাই ক'বই লাগে মই সুধি আছে সুধিলা পেক পেক কৰনা জৰুৰী হে কি কৰিছা তোমাক কেলে লাগে কি লাগে এইবোৰ বস্তু লাগে আকৌ
আপোনাৰ কেনেকুৱা লাগিল অডিয়েন্সৰ কাৰণে ভাল লাগিলে তোমালোকক লগ পাই আৰু মানে প্ৰথমবাৰ লগ পাইছো যদিও এনেকুৱা নাই লগা যে প্ৰথম লগ পাইছো মানে আগৰ পৰাই লগ পাই থকা নিচিনা লাগিলে তাই দিগদাৰ কৰিছে খুব ভাল লাগিলে আপোনালোকে চাই থাকিব আৰু ধৰি লওক আপোনাৰ নিচিনাকে বহুতে ব্লগ এনেকৈ বনাব বিচাৰে তেওঁলোকৰ কাৰণে আপুনি কি এডভাইচ দিব লাষ্টত যদি বনাবলৈ ইচ্ছা কৰে যদি ভাল পায় এটা মই এটা কথা সুধি আছিলোঁ যে আপোনাৰ নিচিনাকৈ বহুতে এনেকৈ ভ্লগ বনাব বিচাৰে চ' আপুনি তেওঁলোকক কি এডভাইচ দিব যদি মানে ইচ্ছা কৰে যদি কৰি ভাল পায় কৰিব লাগে মানে নিজৰ ভাল লগাখিনি উপস্থাপন কৰাটোৱে মেইন কথা ন কি আছে কি নাই সেইখিনিও পিছত কথা কিন্তু কেনেকৈ উপস্থাপন কৰিছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰে যদি আপোনালোকে পচন্দ কৰে যদি ভাল পায় কৰিবলৈ যদি মন কৰিছে তেন্তে কৰক ভাল হ'ব সেইটোৱে বঢ়িয়া আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে কেমেৰাটো এফালে আছে নেকি ঠিকে আছে আৰু যদিহে আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে আৰু যদি ভাবিছে যে কিবা শিকিব পাৰিছোঁ ৰেখাবাৰ পৰা কিবা টিপছ ল'ব পাৰিছোঁ চবৰ পৰাইতো আমি মই বহুতৰে মানে ইউটিউবাৰ ইণ্টাৰভিউ লৈ থাকোঁ কাৰণ প্ৰত্যেকজনৰ পৰাইতো কিবা এটা শিকিব পাৰিব ন অডিয়েঞ্চে সেইটো কাৰণে যদিহে ভাবিছে আপোনালোকে কিবা শিকিব পাৰিছোঁ তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব সেইটো কৈয়ে থাকোঁ হ'লে নতুন মানে পাই থাকিব নতুন নতুন ভিডিঅ' পাই থাকিব বহুত বেলেগ বেলেগ টাইপছৰ ভিডিঅ' বনাম আৰু ৰেখাবাৰ কাৰণে মেইনলি লাইক কৰি দিব লাইক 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 আৰু কমেণ্ট কৰি দিব শ্বেয়াৰ কৰি দিব ফেচবুকত শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে চ' বাই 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 বাই